উন্মনা ফাগুনৰ বতৰালৈ চাবুৱাত আৰম্ভ হ'ল চাবুৱা গ্ৰন্থমেলা। জ্ঞান আৰু প্ৰজ্ঞাৰ সাধনাৰে যিদৰে এটা জাতিক প্ৰাণৱন্ত কৰি তোলে, ঠিক তেনেধৰণে এই চাবুৱাৰ গ্ৰন্থমেলাই চাবুৱাৰ প্ৰতিটো জাতি জনগোষ্ঠীক আচলতে এক প্ৰাণৱন্ত আৰু এক সমন্বয়ৰ সৃষ্টি কৰিছে। মই বৰ্তমান উপস্থিত আছোঁ এই চাবুৱাৰ যি গ্ৰন্থমেলাৰ বাকৰিত আছে, মই এই মুহূৰ্তত সমগ্ৰ পৰিৱেশ দেখুৱাব বিচাৰিছোঁ। খুব সুন্দৰভাৱে চাবুৱাত যি আয়োজন হৈছে পাঁচদিনীয়াকৈ যি গ্ৰন্থমেলা, আৰু এই গ্ৰন্থমেলাত বিভিন্ন গ্ৰন্থপ্ৰেমীসকলে ভিৰ কৰাই পৰিলক্ষিত হৈছে। এটা কথা উল্লেখ কৰিব লাগিব যে বিশেষভাৱে চাবুৱা সমষ্টিৰ বিধায়ক কুণাকণ বৰুৱাৰ এটা খুব দীৰ্ঘদিনীয়া এটা সপোন বুলি ক'ব লাগিব যি বাস্তৱিত আজি হৈছে, আৰু এনেধৰণে আচলতে প্ৰতিখন বিপণীত গ্ৰন্থপ্ৰেমীসকলৰ ভিৰ কৰা পৰিলক্ষিত হৈছে। আমি গ্ৰন্থৰ বিপণীসমূহৰ ভিতৰলৈ যাম। আমি যিসকল এটা বা বিক্ৰেতাসকল আছে, আমি তেওঁলোকৰ মনৰ কথা আমি জানিবলৈ চেষ্টা কৰিম। আমি তেওঁলোকৰ সৈতে কিছু মনৰ কথা পাতিবলৈ চেষ্টা কৰিম। যদি সম্ভৱ হয় যথেষ্ট ভিৰ হোৱা পৰিলক্ষিত হৈছে। এইদৰে গ্ৰন্থ বিপণীসমূহত তেওঁলোকে বিচৰা কিতাপসমূহ এই মুহূৰ্তত তেওঁলোকে বিচাৰিছে, আৰু তেওঁলোকে এখন কিতাপ ঘৰলৈ লৈ যোৱাৰ বাবে, এনেধৰণৰ ক্ৰয় কৰিবৰ বাবে গ্ৰন্থ বিপণীসমূহ ভিৰ কৰা পৰিলক্ষিত হৈছে। আমি ইয়াত যথেষ্ট গ্ৰাহকসকল আছে, গ্ৰাহকসকলৰ পৰা কিছু মত বিনিময়। মই আপোনাৰ কাষলৈ আহিছোঁ দাদা, আজি কি ক'ব, আজি চাবুৱাত পোন প্ৰথমভাৱে এখন গ্ৰন্থমেলা আয়োজন হৈছে, আপুনিও দেখিছোঁ কিতাপ ক্ৰয় কৰিছে, কি ক'ব আজি? ভাল লাগিছে, আজি ইমান বছৰ মূৰত আজি চাবুৱা অঞ্চলত গ্ৰন্থমেলা আয়োজন কৰিছে। ৰাইজে সহায় জনাইছে, আহিছোঁ কিতাপ কিনা হ'ল। হয় হয়, ঠিক আছে ঠিক আছে, আমি চাই আছোঁ, ঠিক আছে, ভাল লাগিছে, আহি ভাল লাগিছে। ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক। আচলতে এইদৰে চাবুৱাৰ বিভিন্ন প্ৰান্তৰ পৰা যি গ্ৰন্থপ্ৰেমীসকল আহিছে আৰু তেওঁলোকে কিতাপ ক্ৰয় কৰিছে, আমি দেখা পোৱা গৈছে ইয়াত যথেষ্ট ভিৰ হোৱাৰে পৰিলক্ষিত হৈছে। আহিব বিচাৰিছোঁ যিহেতু চাবুৱাত পোনপ্ৰথমভাৱে এখন গ্ৰন্থমেলা হৈছে, আজিকে কি ক'ব? চাবুৱাত পোনপ্ৰথমবাৰৰ বাবে এখন গ্ৰন্থমেলা আয়োজন পাতিছে, খুব সুন্দৰ, খুব ভাল লাগিছে। চাবুৱাত এইটো পৰিৱেশ আমি নতুন প্ৰজন্ম হিচাপে আগৰ পৰাই বিচাৰোঁ যে গ্ৰন্থৰ মেলা হওক, আনন্দ মেলা হয়, বিহু সন্মিলন হয়, বিহু উদযাপন কৰোঁ আমি, দুৰ্গা পূজা হয়, কিন্তু গ্ৰন্থমেলা এখন পুনৰ প্ৰথমবাৰৰ বাবে খুব ভাল লাগিছে। বিচৰা কিতাপখন বিচাৰিলে নিশ্চয়কৈ ক'ব লাগিব যে চাবুৱাত বিভিন্ন সময়ত আনন্দ মেলাৰ পৰা বিভিন্ন ধৰণৰ তেনে মেলা হয়, কিন্তু পোনপ্ৰথমবাৰৰ বাবে যি গ্ৰন্থমেলা হৈছে, গ্ৰন্থমেলাৰ বাবে প্ৰতিগৰাকী গ্ৰন্থপ্ৰেমী, আচলতে গ্ৰন্থ অনুৰাগী ব্যক্তি খুব এক আনন্দৰ উল্লাস আচলতে তেওঁলোকে কৰিছে। এক আচলতে উৎসৱমুখৰ পৰিৱেশ সৃষ্টি হৈছে চাবুৱাত। আচলতে চাবুৱাৰ গ্ৰন্থমেলা বাকৰি এনেধৰণেই প্ৰতিগৰাকী গ্ৰন্থ অনুৰাগী ব্যক্তি ভিৰ হোৱাৰ পৰিলক্ষিত হৈ এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে। গ্ৰন্থ বিপণীত যিসকল বিক্ৰেতা আছে, আমি বিক্ৰেতাসমূহৰ কাষলৈ যাব বিচাৰিছোঁ। প্ৰতিগৰাকী গ্ৰন্থগৰাকী ব্যক্তি ভিৰ হোৱাৰ পৰিলক্ষিত হৈ এক উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি কৰিছে। গ্ৰন্থ বিপণীত যিসকল বিক্ৰেতা আছে, আমি বিক্ৰেতাসমূহৰ কাষলৈ যাব বিচাৰিছোঁ। আমাৰ গ্ৰন্থ বিপণী বিক্ৰেতা আছে দাদা, মই আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ। যিহেতু ৰাইজৰ কেনেধৰণৰ সহায় দিছে চাবুৱা গ্ৰন্থমেলাত? মানুহ আহিছে দেই, যোৱাকালিৰ পৰাও অলপ কম আছিল, আজি গধূলি অকণ মানুহ সমাগম হৈছে, দুই এখন গ্ৰন্থ কিনিছে, আৰু আহিবলগীয়া দিনকেইটাতো মানুহ আহিব বুলি আশা ৰাখিছোঁ। বিক্ৰী কেনেকুৱা ধৰণৰ আপোনাৰ? বিক্ৰী মোটামুটি এই গধূলি টাইমত অলপ হৈছে, দিনটো নাথাকে, গধূলি মানুহ অলপ হৈছে, দুই এখন কিতাপ কিনিছে। বিশেষভাৱে এইবাৰ চাবুৱা গ্ৰন্থমেলাত কোনখন গ্ৰন্থ বেছি বিক্ৰী হৈছে বুলি আপোনালোকে ভাবে? ইয়াত আমাৰ অৰুণোদয় সোমোৱা, ইয়াত এখন অৰণ্য আছে, তাৰপিছত আপোনাৰ মেঘৰ সাধু বুলি এখন হৈছে, সূৰ্যমুখী সূৰ্যমুখী দেশত আছে, ন উন্নতে মণিকুন্তলা বিশ্বাস, নতুন কিতাপখিনি যিখিনি ওলাইছে আমাৰ বৰ্ণতা গোটেইখিনি। ধন্যবাদ জনাইছোঁ আপোনাক। আচলতে চাবুৱাত যিহেতু পাঁচদিনীয়াকৈ আৰম্ভ হৈ আছে গ্ৰন্থমেলা, মই এই মুহূৰ্তত মই আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ। এইবাৰ চাবুৱাত ৰাজপথৰ আন্দোলন হোৱা নাই, কিবা কিতাপৰ আন্দোলন হৈছে, কি ক'ব আপুনি? এইবাৰ চাবুৱাত পঢ়া হ'ব, ইতিমধ্যে এই উক্তিৰে আমি আগবাঢ়িছোঁ। চাবুৱাৰ 27টাকৈ দল সংগঠনে চাবুৱা সাহিত্য বা আৰু লেখিকা সমাৰোহ সমিতিৰ লগত লগ লাগি চাবুৱাৰ বিধায়ক মহোদয়ৰ সভাপতিত্বত আজি আমি পাঁচদিনীয়াকৈ গ্ৰন্থমেলা অনুষ্ঠিত কৰিছোঁ। ইতিমধ্যে আজি আমি যি পাৰ ভঙা উৎসাহ দেখিছোঁ চাবুৱাবাসী ৰাইজৰ, এক বৌদ্ধিক সমাজখনত আমি এক আন্দোলন, এক আলোড়ন সৃষ্টি হৈছে বুলি আজি আমি ক'ব বিচাৰিছোঁ। অহাকালিলৈ ইয়াতকৈও বেছি জনসমাগম হ'ব বুলি আমি আশাবাদী, আৰু বৌদ্ধিক ক্ষেত্ৰখন বিকাশৰ কাৰণে এই ৰাইজৰ যি সহযোগিতা, এই সহযোগিতাই আমাৰ উদ্যোক্তাসকলক অতি আমাক উৎসাহ যোগাইছে। অনাগত দিনত আমি ইয়াতকৈও বহলভাৱে গ্ৰন্থমেলা অনুষ্ঠিত কৰিবলৈ আমি উৎসাহ পাম, আৰু আমি আশাবাদী উজনি অসমৰ আটাইকেইখন গ্ৰন্থমেলাতকৈ
চাবুৱা গ্ৰন্থ মেলাই এক বৃহৎ সংখ্যক ৰেকৰ্ড কৰি গ্ৰন্থ বিক্ৰী হ'ব বুলি আমি আশাবাদী। আৰু এই চেগতে আমি বৃহত্তৰ চাবুৱাবাসী ৰাইজৰ আৰু ছাত্ৰ ছাত্ৰীসকলক ইয়াত আহি গ্ৰন্থ কিনি তেওঁলোকৰ বৌদ্ধিক সমাজখনৰ আমাৰ যি আন্দোলন, এই আন্দোলনত সহযোগ আগবঢ়াবলৈ আমি উদ্যোক্তাসকলৰ তৰফৰ পৰা আন্তৰিকতাৰে অনুৰোধ জনাইছোঁ, ধন্যবাদ জ্ঞাপন কৰিছোঁ। উদ্যোক্তা আমি এতিয়া স্পষ্টভাৱে তেওঁলোকে জনাইছে যে আচলতে এইখন আচলতে চাবুৱাত এক গ্ৰন্থৰ আন্দোলন হৈছে, গ্ৰন্থৰ বিপ্লৱ সৃষ্টি হৈছে। এই আন্দোলনে চাবুৱাৰ সমাজ জীৱনত এক অন্যতম এক অনন্য সুবাস বিলাব বুলি আমাৰ উদ্যোক্তা সমিতিৰ পৰা আমি জানিব পাৰিছোঁ। আৰু বিশেষ বিশেষ ব্যক্তিসকল আছে, আমি তেওঁলোকৰ কিছু কথা আমি জানিবলৈ মুহূৰ্তত চেষ্টা কৰিম। আমি এগৰাকী উদযাপন সমিতিৰ বিষয়বাবে আমি লগ পাইছোঁ, গ্ৰন্থমেলাৰ আয়োজক সমিতি এগৰাকী আৰু যিগৰাকী ব্যক্তি চাবুৱা গ্ৰন্থমেলাৰ যিটো গীত তেখেতে যি লিখি ৰাইজৰ বাবে আগবঢ়াই দিছে, আৰু সেইগৰাকী ব্যক্তিৰ সৈতে মই বৰ্তমান উপস্থিত আছোঁ। মই আপোনাৰ কাষলৈ আহিব বিচাৰিছোঁ। যিহেতু চাবুৱাত এইবাৰ কিতাপৰ এক আন্দোলন হৈছে, লগতে আপুনি বিশেষভাৱে চাবুৱাৰ শেষৰ গীতটো আপুনি লিখিছে, কি ক'ব এই মুহূৰ্তত? খুবেই ভাল এটা অনুভৱ আজি আপোনালোকে দেখিবলৈ পাইছে। প্ৰতিখন গ্ৰন্থ বিপণীৰ ভিৰ, ৰাইজৰ পূৰ্ণ সঁহাৰি লাভ কৰিছোঁ। প্ৰতিখন গ্ৰন্থ বিপণীতে গ্ৰন্থ অনুযায়ী কিতাপ ক্ৰয় কৰিছে। আৰু এইখিনিতে আপুনি যিহেতু কৈছে শীৰ্ষগীতৰ সম্পৰ্কত, শীৰ্ষগীতৰ সম্পৰ্কত কোৱাৰ কাৰণে মোক ক'ব বিচাৰিছোঁ যে শীৰ্ষগীতটো প্ৰচাৰৰ পাছতে ৰাইজৰ প্ৰতিজন গ্ৰন্থ অনুৰাগী হৃদয় চুইছে বুলি জানি আমি পাৰ্থক অনুভৱ কৰিছোঁ। আমি আমাৰ গানটোৰ লগত বা শীৰ্ষগীতটোৰ লগত যিমানবিলাক আমি জড়িত হৈ আছোঁ, প্ৰতিজন ব্যক্তিয়ে সাৰ্থকতা অনুভৱ কৰিছে। আৰু সেই প্ৰচাৰৰ ক্ষেত্ৰতো সেই শীৰ্ষগীতে যথেষ্টখিনি কাম কৰিছে। গতিকে এটা আবেগ, এটা অনুভূতি, গ্ৰন্থৰ প্ৰতি যিটো অনুৰাগ, সেই অনুৰাগ সৃষ্টি হৈছে। আৰু আজি এই গ্ৰন্থমেলাখনত, বৃহৎ যিখন গ্ৰন্থমেলা চাবুৱাত অনুষ্ঠিত হৈ আছে, সেই গ্ৰন্থমেলাখনত গ্ৰন্থমেলাৰ যিটো ভিৰ লিখিবলৈ আছে, তাকে আমি যথেষ্ট সুখী। আৰু ইয়াতে এখন গ্ৰন্থ বিশেষভাৱে আমি ক'ব বিচাৰিছোঁ, আমাৰ মোৰ বন্ধু ফণীন্দ্ৰ কুমাৰ সেনাপতি, আমাৰ ফণীন্দ্ৰ সেনাপতি আছে আমাৰ লগতে ওচৰতে, ফণীন্দ্ৰ সেনাপতি এখন গ্ৰন্থ সময়ৰ দস্তাবেজ, খুব সুন্দৰ এখন কিতাপ উন্মোচন হ'ব। আৰু কিতাপখনত আমাৰ ফণীন্দ্ৰ সেনাপতিৰ কিছুমান লেখা যিবিলাক বিগত সময়ত প্ৰতিদিন কাকত আমাৰ অসম প্ৰান্তিক কাবি কৰি সাৰ কৰি আছে চাগে, আৰু সাৰ কৰি বিভিন্ন আলোচনী আৰু বাতৰি কাকতত প্ৰচাৰ হৈ আছে, সেইবিলাকে এটা একত্ৰিত কৰি এখন কিতাপ আকাৰে ৰাইজৰ আগলৈ আগবঢ়াই দিছে। খুব সুন্দৰ এখন কিতাপ কালিলৈ আমি উন্মোচন হ'ব, ৰাইজৰ আগলৈ হেৰি দিব। আৰু এইখিনিতে ফণীন্দ্ৰ সেনাপতি, লেখক ফণীন্দ্ৰ সেনাপতিক মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আজি এই যিমানবিলাক মানে গ্ৰন্থ অনুৰাগী আমাৰ এই গ্ৰন্থমেলালৈ আহিছে, প্ৰত্যেকগৰাকী গ্ৰন্থ অনুৰাগীলৈ মই আন্তৰিক ধন্যবাদ তথা কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। ইয়াৰ জৰিয়তে চাবুৱা নহয়, বৃহত্তৰ আমাৰ ডিব্ৰুগড় তিনিচুকীয়া অঞ্চলত কিতাপ পঢ়াৰ এটা পৰিৱেশ যে ৰচনা হৈছে, সেয়া নিশ্চিত। ধন্যবাদ জ্ঞাপন কৰিছোঁ। চাবুৱাত আচলতে এই কিতাপৰ এক আন্দোলন হৈছে, চাবুৱাত আচলতে কিতাপ পঢ়িবৰ বাবে বিভিন্ন প্ৰান্তৰ পৰা এইদৰে গ্ৰন্থপ্ৰেমী প্ৰতিখন বিপণীত তেওঁলোকে বিচৰা কিতাপসমূহ ক্ৰয় কৰিবৰ বাবে, তেওঁলোকৰ প্ৰয়োজনীয় কিতাপসমূহ ক্ৰয় কৰিবৰ বাবে ইয়াত ভিৰ কৰা পৰিলক্ষিত। জীৱনৰ সৰু বৰ সমস্যাই যেতিয়া দিশহাৰা কৰে, জটিলতাই যেতিয়া সপোনবোৰ ভাঙি চুৰমাৰ কৰে, সমাধানৰ এটাই নাম অসম সন্তান জ্যোতি সাচাৰ্য ভৰতৰাজ।